নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে আজি চক ফ্ৰেণ্ডছ এইখনতে মই কালাৰ কৰিম বুলি ভাবিছোঁ আৰু এইখন এখন পাটৰ উকা মেখেলা হয় খালী হৈ আছিলে এইটো কাৰণে ভাবিলোঁ ইয়াতে যদি অলপমান ফুল কৰি লওঁ তেতিয়া দেখিবলৈ ভাল লাগিব আৰু আগতে এনেকুৱা ধৰণৰ মেটেৰিয়েলত মই কৰা নাই কৰি চাওঁচোন এইবাৰ কি হয় আৰু তাৰ কাৰণে প্ৰথমতে চাওকচোন মই এই ডিজাইনটো ফুলৰ ডিজাইনটো মই বাছি লৈছোঁ আৰু প্ৰথমতে মই এই চাৰিটা চুক মই কাটি লৈছোঁ এই চাৰিফালে তেতিয়া মোৰ জোখত পৰিব যিটো ফুল মই আজি বনাম এইখিনি নকৰিলেও হয় কিন্তু মই এইধৰণে কৰি পেলাই বেছি সুবিধা পাওঁ আৰু বৰ বেছি ডাঙৰকৈ হৈ থাকিলে পেজখন তেতিয়া জেগাটোত নবহিবও পাৰে এতিয়া চাওক ফ্ৰেণ্ডছ প্ৰথমতে মই কি কৰি লৈছোঁ যিখিনি জেগাত আজি ফুলটো মই আঁকিবলৈ আৰম্ভ কৰিম সেই জেগাখিনি মই প্ৰথমতে মিলাই ল'ব লাগিব ভালকৈ চাই ল'ব লাগিব আৰু ইয়াতে কোনো লতা ধৰণৰ ডিজাইন নহ'ব আৰু তাৰ কাৰণে চাওক ফ্ৰেণ্ডছ মই কি লৈছোঁ এখন কাৰ্বন পেপাৰ লৈছোঁ আৰু এইখন কাৰ্বন পেপাৰ প্ৰথমতে মই ট্ৰাই কৰিছিলোঁ কিন্তু কালাৰটো বহুত লাইট অহা কাৰণে পাছত মই আকৌ ব্লু কাৰ্বন পেপাৰখন ব্যৱহাৰ কৰিবলগীয়া হ'ল এতিয়া চাওক ফ্ৰেণ্ডছ মই কি কৰিছোঁ প্ৰথমতে মই এই স্কেলেদি এইধৰণে মই এটা জোখ লৈ লৈছোঁ এইখিনি নকৰিলেও হয় নকৰিলে মানে জোখ নল'লেও হয় ডাইৰেক্ট কৰিলেও হয় মই এইধৰণে কৰোঁ আৰু যিহেতু মেখেলাখন চিলোৱাই নাই সেইকাৰণে অলপমান ঠাই মই পাতলিৰ কাৰণে থৈ দিছোঁ আৰু তাৰ ওপৰত এই য'ত ডটটো দিলোঁ সেই ডটটোৰ ওপৰত মই কাৰ্বন পেপাৰখন থৈ পেলাই ইয়াতে মই এতিয়া ডিজাইনটো আঁকি যাম আৰু এইখিনি চাওক ফ্ৰেণ্ডছ এইধৰণে মই আঁকি গ'লোঁ ফুলৰ ডিজাইনটো আৰু আমি যেতিয়া এই বগা কাপোৰত যেতিয়া আমি নীলা ৰঙৰ যিখন কাৰ্বন পেপাৰ হয় সেইখন ব্যৱহাৰ কৰোঁতে অলপমান সাৱধান হ'ব লাগে নহ'লে কি হয় চিয়াঁহীৰ যিবিলাক মাৰ্ক হয় কাৰ্বনৰ মাৰ্কবিলাক এই কাপোৰত লাগি যোৱা চান্স থাকে এইধৰণে চাওক ফ্ৰেণ্ডছ মই কেনেকৈ আঁকিছোঁ ফুলটো চাওকচোন এটা তল এটা ওপৰ কৰি পেলাই এনেকৈ অল্টাৰনেট কৰি কৰি মই এইধৰণে দুটা লাইন আঁকি গ'লোঁ আৰু এতিয়া মই লগাম ফ্ৰেম এইডাল অকণমান ডাঙৰ হয় আৰু এইডাল মই সাধাৰণতে ডাঙৰ কামবিলাকত ব্যৱহাৰ কৰোঁ এতিয়া প্ৰথমতে মই তলত এডাল ৰিং থৈ দিলোঁ তাৰ ওপৰত এই কাপোৰখন থ'লোঁ আৰু তাৰ ওপৰত যিডাল নট থকা ৰিংডাল স্ক্ৰু থকা ৰিংডাল মই তাৰ ওপৰত বহাই পেলাই ভালকৈ এইধৰণে মই ফিট কৰি ল'লোঁ আৰু কাপোৰখন ছাইডৰ পৰা অলপ অলপকৈ টানি দিছোঁ আৰু এইখিনি কৰোঁতেও বিৰাট সাৱধানে কৰিব লাগিব যিহেতু কাপোৰটো পাতল হয় চিল্ক মেটেৰিয়েল হয় আৰু ফাটি যোৱাও চান্স থাকে আৰু নহ'লে সূতাবিলাক নষ্ট হৈ যাব খুব বেছি জোৰেকৈ যদি আমি টানি দিওঁ এইধৰণে গোটেইখিনি ছাইডে মই টানি পেলাই কাপোৰখন ফিট হৈছে নাই চেক কৰি ল'লোঁ যদি কাপোৰখন ফিট হয় ভালকৈ তেতিয়াহ'লে কৰিও ভাল লাগে কামবিলাক এইধৰণে চাওকচোন অলপ অলপকৈ মই চাৰিওফালে টানি দিছোঁ এতিয়া মোৰ কাপোৰখন ধুনীয়াকৈ টাইট হৈ গৈছে আৰু তাৰপিছতে স্ক্ৰুটো ধুনীয়াকৈ টাইট কৰি দিলেই হ'ল এইখিনি সকলোৱে জানেই তথাপিও মই দেখুৱাই দিছোঁ আৰু এতিয়া এই মেখেলাখন কালাৰ কৰিবলৈ ৰেডি হৈ গ'ল আপোনালোকে চাই যাওকচোন ভিডিঅ'টো মই কি ধৰণে কেনেকৈ কালাৰ কৰিলোঁ
ভিডিওটো ইমান সময় চাই থকার বাবে আপনাদের ধন্যবাদ জানাইছো ফ্রেন্ডস। আর যখন এতালেকে লাইক এটা করা নাই এটা লাইক করে দিব। আপনি যদি প্রথমবার চাই আছে মোর কাম তেতিয়াহলে চ্যানেলটা সাবস্ক্রাইব করে লব। আর এয়া চক ফ্রেন্ডস, মোৰ আজির এই মেখেলাখনের ফাইনেল লুক আপনার কেনেকুয়া লাগিছে জনাব, আর যদি ভাল পালে তেতিয়াহলে লাইক এটা করে দিব। ঠিক আছে ফ্রেন্ডস, আজিলৈ ইমানতে সামৰিছো। অহাবার আকৌ লগ পাম এটা নতুন ভিডিওত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপনার সকলে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।